সৰু মাছৰ সৈতে আহিনি কচুৰ জুতি লওঁ আহকচোন। স্বাগতম জনাইছোঁ সকলোকে। মই মীনাক্ষী, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক বিহুৰ শুভেচ্ছা দিলোঁ আৰু আপোনালোক ভালে থাকিব, ভালদৰে বিহু উদযাপন কৰিব। আহক ভিডিঅ'টোৰ মাজলৈ যাওঁ। আজি এটা ব্লগ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। কি হয় আৰু 9টা বজা নাই, কিন্তু ভাবিছোঁ এইটো ব্লগ এটা ষ্টাৰ্ট কৰিম। কিন্তু ব্লগ ষ্টাৰ্ট কৰিবলৈ হাঁহিয়ে দেখোন শেষ কৰি দিয়ে। অৱশ্যে নীলাজৰ বিদ্যা হয়, মোৰ লাজটো বেছি হয়। মই এনেকেই কথা কওঁ দেই। চাওকচোন, চাৰ্ফৰ পেকেটটো গতি, যিহেতু বিহু কাপোৰ ধুব লাগিব। আগতে চাৰ্ফৰ পেকেটটো ইমান ডাঙৰ আছিলে, এতিয়া দেখোন একে সৰু হৈ গ'ল। আৰু এয়া কাপোৰ চাৰ্ফ দি থৈছোঁ। কিনো দেখাম আৰু ধোৱা পখলা দলিয়াই ফমটিয়াইহে ধুইছোঁ আৰু বিহু যিহেতু কাপোৰ কানিখিনি ধুবই লাগিব। ৱাশ্বিং মেচিন নাই যেনিবা দেই আমাৰ, আমি আৰু কাপোৰ হাতেৰে ঠেকুচিয়াই মুকুচিয়াই দিওঁ। এইটো বস্তু চাওকচোন, এই বস্তুটো কোনে কোনে ব্যৱহাৰ কৰিছিলে মোক ক'বচোন হা। এই বস্তুটোৰ লগত মানে সৰুৰ পৰাই ভাল এটা ৰিলেশ্যন আছে। দেখা পালোঁ, লৈ ল'লোঁ আৰু ইউজ কৰোঁ দেখাতে আপোনালোকক দেখাই দিলোঁ। কিয় জানেনে? আপোনালোকে লিপ বাম ব্যৱহাৰ কৰেনে? আমি আগতে চুচি মালতী বুলিহে কৈছিলোঁ। আকৌ এইফালে এয়া জালত মাছ ধৰি লৈ আহিলে মিষ্টাৰে। তাৰপিছতে এয়া জালৰ পৰা মাছ এৰুৱাব কৰিব। মই সুবিধা পাই অকণমান ভিডিঅ' কৰি থৈ দিছোঁ, যিহেতু মই মাছ খাই দি হয়নে নহয়। আৰু মোৰ যিহেতু ভিডিঅ'বোৰ মাছৰে দেখা পোৱা যায়, আপোনালোকে ভাবে চাগে এইজনীয়ে দাইল চাইল নাখায় নেকি, মাংস চাংস নাখায় নেকি। খাওঁ কিন্তু দেই, তথাপিও মাছটো আমাৰ প্ৰিয় হয়। আৰু এয়া দেখিছে, এয়া পুঠি মাছ হয়। আমাৰ মানে পুখুৰীটোত মানে ফিচাৰীটোত পিত আছিলে, সেয়া পিত আঁতৰাই মানে এতিয়া পিতবোৰ আঁতৰালৈকে এনেকুৱা মাছ আহে আৰু কিনাৰতে জাল পাতি থৈ দিয়ে। আৰু সেই জালৰ পৰা এয়া মাছ উঠাই লৈ আহিছিলে। চাফা কৰা কিবা কিবি এইবিলাক নেদেখালোঁ আৰু কিয় দেখাম জানেনে, সময় একদম কম, মানে তাতে বিহু বতৰ ন। এতিয়া মাছখিনি চাফা কৰি ধুই পখালি লৈ হালধি চালধি সানি এয়া মই মানে ভাজা আৰম্ভ কৰি দিলোঁ। আৰু সেইখিনিও কিয় অকণমান দেখাইছোঁ আৰু। এইখিনি পুঠি মাছ দেখিছে, এয়া মাছ কিন্তু পইচা দিলেও পাব নোৱাৰি দেই। এয়া মাছ খাইছোঁ, কিন্তু শকতহে হ'ব পৰা নাই, সেইটো এটা দুখ যেনিবা। তথাপি কিন্তু লোকেল মাছ খাইছোঁ দেই, নিকিনাকৈ। এয়া দেখিছে মাছ, ভাগে ভাগে মানে মাছ এনেকুৱা ভাগে। এতিয়া সেইখিনি কাম কৰি লৈ ঘৰৰে যিহেতু কচুগুটি ৰুৱাই থৈছোঁ, আৰু কচুগুটি আলুগুটি এইবিলাকেই আমাৰ প্ৰিয় খাদ্য, থলুৱা খাদ্য। তাৰ পৰা কেইটামান খান্দি আনিলোঁ, হাতে দিয়ে খান্দিছোঁ। ভিতৰৰ কাম কৰি থাকি পটককৈ গৈ এয়া কচু খান্দিলোঁ। দেখিছে কি ধুনীয়া কচু ওলাই গ'ল। আৰু তাৰ পৰা ধুই পখালি আনি এতিয়া মই সেই কচুখিনি বইল কৰিম। মানে এৰুৱাই থাকিবলৈ সময় নাই দেই, সেইকাৰণে এই কচুখিনি মই এতিয়া বইল কৰিম মানে মায়ে বইল কৰিছে দেই। তাৰপিছতে ভিতৰলৈ আহিলোঁ সেইখিনি চাফা কৰি ধৰি লৈ এতিয়া এই সৰু মাছ আৰু কচুগুটি দি মই মছলা দি বনাই দিম। আপোনালোকে কচুগুটি আৰু সেই সৰু মাছৰ মছলা সেই আঞ্জাখন খাই ভাল পায়নে নাপায়? তাৰপৰা বেলেগ মছলা একো লোৱা নাই, জিৰা জালুক নহৰু পিঁয়াজ এনেকৈ। তাতে তেল মানে মাছৰ যিখিনি তেল আছিলে সেই তাতে পিঁয়াজ দিলোঁ আৰু সেই পিচি থোৱা মছলাখিনিও দিলোঁ। দি এতিয়া ধুনীয়াকৈ লৰাই দিম। এনেকুৱাকৈ লৰাম তাতে মানে অলপ গন্ধ আহিব লাগিব। হালধি দিলোঁ, দি লৰাই দিলোঁ। এতিয়া সেই এৰুৱাই থোৱা কচুখিনি তাতে দি দিলোঁ। এতিয়া আকৌ সেই ঘটং বটংকৈ লৰাই দিম। লৰাই কৰি দিয়াৰ পিছতে গৰম পানীটো কৰি থৈয়ে দিম, নিমখ দিছোঁ তাতে। এতিয়া সেই লৰাই কৰি দি দিলোঁ গৰম পানী। মানে কি জ্বলা কম বেছি খোৱা থাকে যে, সেইকাৰণে এইকেইটা শুকান জলকীয়া দেখিছে, সেইকেইটা মই তাতে দিছোঁ। মানে নমোৱা আগে সেইকেইটা ধুনীয়াকৈ পিচি ল'ম, পিচি পেলাই তাতে দি দিম। এতিয়া সেই উতলি থাকোঁতেই মই এইয়া মাছখিনি মানে এই মাছেদি মই বনাম। আৰু দুপৰীয়া যোগাৰটো এইটো, মানে সৰু মাছৰ লগত কচুগুটিৰ আঞ্জাখন সঁচাকৈ বহুত ধুনীয়া। ইয়াতেতো ঔটেঙা পৰিলে আৰু ভাল লাগে, এইটো মছলা দিছোঁ সেইকাৰণে ঔটেঙা দিয়া নাই আৰু মোৰ ৰেচিপিবিলাক এনেকুৱা। আৰু আপোনালোকে চাই যে ইমান মৰম দিয়ে, তাৰ বাবে সঁচাকৈ মানে ভিডিঅ' বনাবলৈ মন গৈ থাকে আৰু দি থাকোঁ। কামৰ মাজতে আপোনালোকৰ লগত কথা পাতোঁ, আপোনালোকৰ ভিডিঅ' চাই থাকোঁ আৰু আপোনালোকে মোৰ মৰম দি গৈ থাকিব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল